বুলেট লৈ সাল, পকেটত লয় মাল, পার্সত নাই পয়সা, উপায় নাই বুঝিছা, বাইকত উঠিবলৈ নাই ছোৱালী, সেয়েহে উঠাই দিলে ছাগলী। তার পাছত লপা থপা, এইবার বুলেট রাজায় বাইকৰ পিছত ছোৱালী নহয়, উঠালে ছাগলীহে। ৰব, ভুল নুবুজিব, ছাগলীক ফুৰাবলৈ বাইকত উঠোৱা নাই, বাইকত উঠাই চোৰহে কৈছে। কিন্তু তাতেই লাগিল গণ্ডগোল, ছাগলী বাইকত উঠাওঁতেই বেচৰাক হাতে লুটি ধৰিলে ৰাইজে। তাৰ পাছত আৰু কি হ'ব, হিন্দী চিনেমাৰ দৰে খেদি খেদি ধৰিলে বুলেট ৰাজা। চোৰৰ পকেটত আকৌ ওলাল ড্ৰাগছ। লখিমপুৰৰ বকুলবাৰীত সংঘটিত হৈছে এই ঘটনা। বুলেট ৰাজা চোৰৰ নাম হৈছে নিতু কলিতা, বয়স মাত্ৰ 25 বছৰ। প্ৰণৱ কলিতা, তাৰপিছত ছাগলী কৰবাত চুৰ কৰিছিলা? ছাগলী মই চুৰ কৰা নাই, ছাগলী লগতে চুৰ কৰিছিলে। লগৰটো কত গ'ল? লগতে পলাই গ'ল। কি নাম লগৰটোৰ? বিষ্ণু দলে। বিষ্ণু দলে, তোমাৰ নামটো কি? মোৰ নাম নিতু কলিতা। কিহত পঢ়ি আছা? ক্লাছ মই ডিগ্ৰী কমপ্লিট কৰিলোঁ, বি এ পাছ কৰি এতিয়া এনেই মানে মানে ইণ্টাৰভিউ দি আছোঁ। ইণ্টাৰভিউ দি আছা? এইবিলাক ইণ্টাৰভিউ নেকি? ডাক্তৰ ইণ্টাৰভিউ নহয় দেই। সেয়েহে উঠাই দিলে বীৰেন নাথ নামৰ লোকজনৰ গাভিনী ছাগলীজনীকে। এৰাল দি থোৱা অৱস্থাত ছাগলীজনী বুলেটত উঠাই উধাও হবলৈ চেষ্টা কৰোঁতেই অথন্তৰ। ড্ৰাগছৰ সৈতে বুলেট ৰাজাক ধৰিলে ৰাইজে, লগতে ধৰিলে নিতুৰ লগত অহা চোৰ বিষ্ণু দলে। বিষ্ণু দলেৰ হাতৰ পৰাও বহুকেইটা ড্ৰাগছৰ কণ্টেইনাৰ জব্দ কৰিছে ৰাইজে। তাৰ পাছতেই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ ড্ৰাগছ ব্যৱসায়ী তথা ছাগলী চোৰকেইটাক থানালৈ প্ৰেৰণ কৰে। লখিমপুৰৰ পৰা চিৰন্তী বৰুৱাৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।